আমাৰ এতিয়া যিখিনি কেয়াৰটেকাৰ আমি দিছোঁ, আমি জলমিত্ৰ বুলি কওঁ, জলমিত্ৰসকলক ৰেগুলাৰ দৰমহা পোৱাৰ ব্যৱস্থাটো, দৰমহা মানে মাননি, এইটো এটা ভলেণ্টিয়াৰ ছাৰ্ভিচ, প্ৰতি মাহৰ 10 তাৰিখে, যোৱা মাহৰ পৰা আমি 10 তাৰিখে দিয়া আৰম্ভ কৰিছোঁ আৰু প্ৰতি মাহৰ 10 তাৰিখে তেওঁলোকৰ একাউণ্টত পইচা সোমাই যাব। তাৰ লগে লগে আমি জলমিত্ৰসকলৰ 10 দিনৰ এটা ট্ৰেইনিং দিওঁ, স্কিল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টে এই ট্ৰেইনিংটো দিয়ে আৰু ট্ৰেইনিং লৈ আছে, প্ৰায় 14,000 জলমিত্ৰ ইতিমধ্যে ট্ৰেইনিং হ'ল আৰু কিছুমানৰ ট্ৰেইনিং এতিয়াও চলি আছে, ট্ৰেইনিঙৰ ব্যৱস্থা আমি কৰিছোঁ, গতিকে অনভিজ্ঞ কোনোবা থাকিলে সি অভিজ্ঞ হৈ যাব ট্ৰেইনিং লোৱাৰ পিছত। বিশেষভাৱে মই চাহ বাগান অঞ্চলৰ JJM আৰু SBMৰ এক পৰ্যালোচনা বৈঠক লৈছিলোঁ, শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ চাহ পৰিচালনা গোষ্ঠীসমূহ বা চাহ বাগানৰ স্বত্বাধিকাৰী বা তেওঁলোকৰ পৰিচালকসকলক আমি ইয়ালৈ নিমন্ত্ৰণ কৰিছিলোঁ আৰু ইতিমধ্যে চাহ বাগানত আমাৰ যথেষ্ট সংখ্যক JJMৰ স্কীম নিৰ্মাণ হৈ গ'ল। সেই নিৰ্মাণ হোৱা স্কীমবিলাক কেনেকৈ চাহ বাগান কৰ্তৃপক্ষৰ জৰিয়তে আমি চলাব পাৰোঁ সেই কথাখিনি আমি আলোচনা কৰিছিলোঁ, কাৰণ বাগানত বাগান কৰ্তৃপক্ষই যদি আঁচনিসমূহ চলায় তেতিয়াহ'লে তেওঁলোকৰ এটা অনাৰশ্বিপ ৰাইট লৈ যদি চলায় তেতিয়া আঁচনিসমূহ খুব সুন্দৰভাৱে চলে। আৰু টি প্লেণ্টেশ্যন লেবাৰ একমতে তেওঁলোকে খোৱা পানী বা শিক্ষা স্বাস্থ্য তেওঁলোকে দিব লাগে, আমি এইখিনি কৰি দিছোঁ, তাৰ খৰচো আমি বহন কৰিম, তাৰ যি মাননীয়ে হওক, কেমিকেলৰ পইচাই হওক, ইলেক্ট্ৰিচিটি বিল পৰ্যন্ত আমি দিম, কেৱল মেইনটেনেঞ্চ তেওঁলোকে চাব লাগে, সেই ধৰণৰ এটা MOU স্বাক্ষৰ কৰাৰ কথা আজি মই কৈছোঁ আৰু সকলোৱে আগ্ৰহ প্ৰকাশ কৰিছে। আৰু আমি এতিয়াও এটা কথা লক্ষ্য কৰোঁ যে চাহ বাগানৰ যিসমূহ লাইন, এই লাইনত যথেষ্ট পৰিমাণে শৌচাগাৰৰ অভাৱ আজিও আছে, যাৰ কাৰণে এই বছৰ আমি অতি কমেও 2 লাখ শৌচাগাৰ চাহ বাগানৰ শ্ৰমিকৰ কাৰণে বনোৱাৰ সিদ্ধান্ত লৈছোঁ আৰু সেই বনোৱাৰ ক্ষেত্ৰতো তেখেতসকলক সেই ক'ত ক'ত প্ৰয়োজন আছে সেইখিনি আইডেণ্টিফাই কৰি দিয়া, বনোৱাৰ ক্ষেত্ৰতো তেওঁলোকে নিজে দায়িত্ব লৈ বনোৱা, টকা পইচা আমি দিম, তেওঁলোকে যাতে মেনেজমেণ্টে বনাই লয় আৰু বনাই ল'লে তেতিয়া আৰু তাক চোৱা চিতা গোটেই ব্যৱস্থাটো ভৱিষ্যতলৈ চোৱা চিতা কৰে সেই ধৰণৰ এটা ব্যৱস্থাৰ কাৰণে আজি কৈছিলোঁ। আৰু তাৰ লগে লগে চালানবিলাকত য'ত আমি পাত ছিঙাৰ পিছত জোখ মাখ কৰে তেনেকুৱা অঞ্চলত যিহেতু স্নানাগাৰৰ অসুবিধা থাকে, মহিলা শ্ৰমিকসকলৰ যথেষ্ট কষ্ট হয়, তাত আমি এক মোবাইল টয়লেট ব্যৱস্থা এটা কৰিব বিচাৰিছোঁ, যে টেইলৰ মাউণ্টেড মোবাইল টয়লেট, যিসকলৰ প্ৰয়োজন আছে তেওঁলোকক আমি জনাব দিছোঁ যে তেওঁলোকৰ বাগানত কিমানখনৰ প্ৰয়োজন আছে। এই গোটেইখিনি কথা আজি দুয়োখন জিলাৰ বাগান কৰ্তৃপক্ষৰ লগত পাতিছোঁ আৰু মই ভাবোঁ যে এই আলোচনাই চাহ বাগানৰ শ্ৰমিকৰ জীৱনৰ মানদণ্ড উন্নত কৰাত, বিশুদ্ধ খোৱা পানী খোৱা, সুন্দৰ পকা শৌচালয় বা অন্যান্য সা সুবিধাসমূহ দিয়াৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব, যিটো চৰকাৰে আমি কৰি আছোঁ, মাত্ৰ বাগান কৰ্তৃপক্ষত ইয়াত সহযোগিতা বিচাৰিছোঁ। এতিয়া মই আজি নতুনকৈ জিলা আয়ুক্ত জইন কৰিছে, মই তেখেতকো কৈছোঁ যে ইমিডিয়েটলি তাৰ এটা ৰিভিউ কৰিব লাগে। এইটো কথা ঠিক যে আমাৰ এতিয়ালৈকে প্ৰায় 15,000 আঁচনি কমপ্লিট হৈছে, 28,000 আঁচনিৰ বাকীবিলাকৰ কাম চলি আছে আৰু কমপ্লিট হোৱাও কিছু আঁচনি, প্ৰায় 1.5-2,000 আঁচনি বিভিন্ন কাৰণত নন ফাংচনেল হৈ আছে। গতিকে এই গোটেই কথাটো আমাৰ 13,000, আমাৰ হিচাপত আছে 13,000 আঁচনি কাৰ্যক্ষম হৈ আছে, গতিকে যিসকল যিসমূহ কাৰ্যক্ষম হৈ নাই তাক আমি কাৰ্যক্ষম কৰাৰ কাৰণে ব্যৱস্থা কৰি আছোঁ। ক'ৰবাত কেতিয়াবা PWD ৰাস্তা বনাওঁতে পাইপলাইন ভাঙি যায়, ক'ৰবাত ইলেক্ট্ৰিচিটিৰ কাৰণে ৰৈ থাকে, এনেকুৱা ধৰণৰ আৰু বেছিভাগৰে প্ৰায় 15,000 স্কীমৰ কাম আজিও চলি আছে, তাক কণ্ট্ৰেক্টৰে কাম চলাই আছে, হেণ্ডঅভাৰ কৰাই নাই। গতিকে সকলো আঁচনি এনেকুৱা নহয় যে কমপ্লিট হোৱাৰ পিছত বন্ধ হৈ আছে, কমপ্লিট হোৱাৰ পিছত আমাৰ প্ৰায় 1,500 আঁচনিক বিভিন্ন কাৰণত কাৰ্যক্ষম নোহোৱাকৈ আছে, সেইখিনি আমি কাৰ্যক্ষম কৰাৰ ব্যৱস্থা কৰিছোঁ। গাঁৱৰ যদি কিবা হয় আপুনি মোক লিখিতভাৱে দিব, মই লগে লগে ইমিডিয়েটলি চাব দিম, কাৰণ মোৰ প্ৰতিটো আৰু আপোনালোকৰ জ্ঞাতাৰ্থে জনাই থওঁ যে অহা মাহৰ পৰা আপোনালোকে অসমৰ কিমান আঁচনি কাৰ্যক্ষম হৈ আছে সেইখিনি ৱেবছাইটত দেখা পাব, কোনটো আঁচনি কাৰ্যক্ষম হৈ আছে, কিমান মানুহে পানী পাই আছে, আপোনালোকে নেটত চাই ল'লে হ'ল, পাব্লিক ডমেইনত থাকিব, চাই ল'লে হ'ল, সেইকেইটা আঁচনিৰ যদি কমপ্লেইন থাকে দিব, যিসমূহ আঁচনি কমপ্লিটেই হোৱা নাই তাক লৈতো কথা কৈ লাভ নাই, কাৰণ তাক আমি কমপ্লিটেই কৰা নাই, কণ্ট্ৰেক্টৰে কাম কৰি আছে, কমপ্লিট হ'বলৈ সময় লাগিছে। অহা মাহৰ পৰা আপোনালোকে ৱেবছাইটত পাব্লিক ডমেইনত দেখিবলৈ পাব যে অসমৰ কোনবিলাক আঁচনি প্ৰকৃতাৰ্থত কাৰ্যক্ষম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।